বেছি নকৌ নকৌ বুলি কৈ থাকিলে হাত চাত উঠাই দিব লাগে বেটি কাম নকৰে ঐ তই কাক কথা কৈছ তই কাক কথা কৈছ ঐ সন্ধ্যাক মই মারপিট কৰিম হা এই তাই মোৰ কি হয় তই জান তই বলি আহিলি নেকি সদ্যহতে দৰাৰ কথা চিন্তা কৰা বাদ দিয়া আচল কথাটো অনুসন্ধান কৰা আমি লৰা ঠিক কৰোঁ বিয়া ঠিক হওক সিফালে গম পাওক তাৰ পিছত বিয়া গুচি আমাৰ চোতালত শ্ৰাদ্ধ পাতিব লাগিব ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।